হেরুয়া মোবাইল ঘুরাই দিছে গুৱাহাটী আৰক্ষীয়ে। মোবাইলৰ গৰাকীৰ মুখত হাঁহি বিৰিঙিছে। টেবুলে টেবুলে সজাই ৰখা হৈছে নামী দামী শ শ মোবাইল হেণ্ডছেট। নানা ব্ৰেণ্ডৰ দামী মোবাইল ফোনে শুৱনি কৰিছে টেবুলসমূহ। যেন একো একোখন মোবাইল হেণ্ডছেট বিপণীহে, মোবাইল লেপটপৰ টেবুলত যেন গৰাকীৰ ৰূপত একো একোজন আৰক্ষী। পিছে নহয়, হেৰুৱা চুৰি ফোন উদ্ধাৰ কৰিছে মহানগৰ আৰক্ষীয়ে। এক ৰেকৰ্ড, গুৱাহাটী মহানগৰ আৰক্ষীৰ সফলতাৰ ছবিখন প্ৰতিফলিত হৈছে এইখনি মেলাত। আৰক্ষীয়ে পাতিলে উদ্ধাৰ হোৱা চুৰি মোবাইলৰ ডিছপ্লে পইণ্ট। কেইটামান ঘণ্টাৰ বাবে অসম আৰক্ষীৰ গুৱাহাটী, স্পেচিয়েলি গুৱাহাটী আৰক্ষীয়ে মুকলি কৰিছে। মাত্ৰ ডিছপ্লে কৰাৰ পিছত আপুনি ইয়ালৈ আহিলে, যিটো আপুনি থানাত এণ্ট্ৰি দিছিলে, অৰ্থাৎ যিখন আপোনাৰ FIR, সেই FIR-ৰ নাম্বাৰটো বা আপোনাৰ যদি EMI নাম্বাৰটো আপুনি ইয়ালৈ লৈ আহিলে, আপোনাৰ চুৰি মোবাইলটো ইয়াত আছেনে নাই, আপোনাৰ মৰমৰ ফোনটো হেৰুৱাইছিল ঠিকেই, কিন্তু সেই ফোনটো আছেনে নাই আপুনি ইয়াত আহি চেক কৰিব পাৰে। হয়, প্ৰায় 700 এনে নামী দামী ভিন্ন প্ৰান্তৰ পৰা চুৰি হোৱা মোবাইল ফোন উদ্ধাৰ কৰিছে আৰক্ষীয়ে। মহানগৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে বহুকেইটা দামী লেপটপো আৰু এতিয়া ঘূৰাই দিয়াৰ বাট। এনেকৈ অনুষ্ঠান পাতি গুৱাহাটীৰ প্ৰতিখন থানাৰ আৰক্ষীয়ে মোবাইলৰ প্ৰকৃত গৰাকীক উভতাই দিছে সামগ্ৰীসমূহ। আজি হেৰুৱা মোবাইল পাই সুখী মোবাইলৰ প্ৰকৃত গৰাকী। সাপ্তাহিক বজাৰৰ পৰা হেৰাইছিলে আৰু এৰা খাইছিলে, তাৰপিছত বিচাৰি গৈছিলোঁ কিন্তু নাই পোৱা নাই বুলি কৈছিলে আৰু, কিন্তু তেওঁৱে লৈছিলে আৰু। কিমান দিন আগতে হেৰাইছিল? দুমাহমান হৈছে। দুমাহত, তো দুমাহৰ পিছতে আৰু মোবাইলটো এই যুৱতীগৰাকীয়ে উভতাই পাইছে, এনে কেনেকুৱা লাগিছে মনটো এবাৰ যদি সুধো? ভাল লাগিছে, নিজৰ বস্তু ঘূৰাই পাইছে। ঘৰৰ পৰা বজাৰ যাওঁতে হেৰাইছিল, ৰাস্তাত কোনোবা টানি নিছিল, নিজে পেলাইছিল নে কি? পৰি গৈছিল, পৰি গ'ল, হেৰাইছিল, মনটো অলপ হ'লেও বেয়া লাগিছিল, আজি ঘূৰাই পালে ভাল লাগিছে। বক্সটো থাকিল নেকি? বাকী পকেট মাৰি দিছে, EMI শেষ হোৱা নাই, মানে মাৰি আছিলোঁ, তাৰপিছত আৰু এটা EMI শেষ হোৱাৰ পিছতে পকেট মাৰি দিছে, বাকী EMI এনেই ভৰিছোঁ আৰু আমি। টোটেল EMI কেইটা আছিলে? 12টা। পানবজাৰত থকা মহানগৰ আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত উপস্থিত হ'ল আৰক্ষী সঞ্চালক প্ৰধান GP সিং। DGPক সংগ দিলে অনুষ্ঠানৰ আয়োজক পুলিচ কমিশনাৰ দিগন্ত বৰাই। হেৰুৱাৰ বেদনা, ঘূৰাই পোৱাৰ সুখ, চুৰি সামগ্ৰী বিচাৰি দিয়াৰ কষ্টত আৰক্ষীৰ লোকো আজি সুখী। যিমানখিনি লগত আছিলে মানে ৰিকভাৰ, এইখিনি জাষ্ট ৰিচেণ্টলি ৰিকভাৰ হোৱা মোবাইল, সেইকাৰণে আমি এইখিনি মানে এতিয়া আজি হেণ্ড অভাৰ কৰিম। আপোনাৰ মোবাইলৰ বাকচটো IMEI নাম্বাৰটো দিলেই হৈ গ'ল আৰু, আইডেণ্টিফিকেশ্যন কিবা এটা হ'লেই হ'ল যে সেইটো তেওঁ মোবাইলৰ গৰাকী হয়, তাৰপিছতে আমি দি আছো। এই অনুষ্ঠানত অংশগ্ৰহণ কৰি DGPয়ে সাধাৰণ জনতাক কৰিলে আহ্বান, CDIR পৰ্টেলত হেৰুৱা মোবাইলৰ IMEI কৰক অন্তৰ্ভুক্ত। এক নম্বৰটো হ'ল যদি তেনেকুৱা কিবা এটা মোবাইল ৰিপৰ্ট হয় তেতিয়া ডিপাৰ্টমেণ্ট অফ টেলিকমিউনিকেশ্যন ইমিডিয়েটলি মোবাইলটো ব্লক কৰি দিয়ে, পিছত যেতিয়া তেওঁলোকে পিং পায় তেতিয়া ইমিডিয়েটলি কনচাৰ্ণ ষ্টেট, কনচাৰ্ণ ডিষ্ট্ৰিক্টৰ পুলিচক জনাই দিয়ে যে এই মোবাইলটো অমুকত অন হৈছে, তেতিয়া স্থানীয় জিলা আৰক্ষী এইটো মোবাইল ৰিকভাৰ কৰিবলৈ চেষ্টা কৰে। যিখিনি মোবাইল ৰিকভাৰ হৈছে তাত কিছু ভাগ এই CIRৰ জৰিয়তে ৰিকভাৰ হোৱা বুলি আমি ক'ব পাৰোঁ। মুঠতে এনেকৈ দিনটোৰ ব্যস্ততাৰ অন্ত নাই আৰক্ষী মহলত। বহুজন আকৌ হ'ল নিৰাশ, কিছুমানে পালে, আন কিছু একো নাপালে নিজৰ মৰমৰ হেৰুৱা মোবাইলটো। তাৰ মাজতে নতুন গোচৰ ল'বলৈ পুনৰ সাজু হ'ল মহানগৰ আৰক্ষী। আকৌ এবাৰ ক্ৰাইম ব্ৰাঞ্চৰ টেবুলত জমা হ'ল আৰু বহু চুৰি অভিযোগৰ পত্ৰ। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাস সিঙৰ সহযোগত গুৱাহাটীৰ পৰা দীপাংকৰ দাস, News 18, অসম নৰ্থ ইষ্ট।